Hello student, more YouTube channel Dekamuni Rolo to Malok, so I got on the Nasu. I have a lot of Malokor Hal, especially class 9 or student in Mazamazamu Pun Korea of Bam, Sir Zugio, Zonais, Sir Apnihon H. Channel to Manaki 19 or Uncle Dimuligo, 10 or Hedi, 9 or Nidia. It is my 9 or Uncle Diana Monigorisu. Zwa Agor Mane video to already this year, Malokor when Cabernet 1.1 or আজি 1.2 এটা অংক দি দিম মানে root over 5 অফ সংখ্যা রেখা কেনেকৈ উপস্থাপন কৰা হয় তিয়া তোমালোকৰ মতে মই অংক কৰি গৈ আছো আহাৰ তোমালোকে মোৰ এই চেনেলটো সাবস্ক্রাইব কৰিবা আৰু লাইক কৰিবা এতিয়া আহা আমি আমাৰ অংক আৰম্ভ কৰো ইয়াতে 3 নম্বৰটো আছে যে সংখ্যা রেখাত কিদৰে root over 5 অক খুচিত কৰিব পাৰি দেখিওৱা এটা এটো অংক তেনেই স্বাভাবিক এইটো অংক জানিবৰ কাৰণে তোমালোকে পাইথাগোৰাছৰ সূত্ৰটোৰ বিষয়ে জানিব লাগিব পাইথাগোৰাছৰ সূত্ৰটো কি আছিল তোমালোকে মনত আছেনে যদি এইটো ধৰি লোৱা হলে এটা ত্ৰিভুজ হয় ত্ৰিভুজটো সমগুণী ত্ৰিভুজ আৰু ধৰি লোৱা এইটো এটা ত্ৰিভুজ এ বি সি এইটো এটা ত্ৰিভুজ এই ত্ৰিভুজটো ধৰি লোৱা এইটো 90 ডিগ্ৰী যদি 90 ডিগ্ৰী হয় এডাল কৰ্ণ হ'ব আৰু ইয়া ভূমি আৰু লম্ব ইয়াৰ ক্ষেত্ৰত আমাৰ কি পাইথাগোৰাছৰ সূত্ৰটো কি আছিল কৰ্ণ স্কোৱাৰ is equal to bhumi square plus lomba square pa yak ami direct enake likhibo paro ac square is equal to ab square plus bc square ei j2 pythagoras or ei ei sutro to apply kori ami ki korim root over 5 or ma sankhya rekhat khusito korim এই অংকটো কৰিবৰ লাগে কাৰণে কি লাগিল পেঞ্চিল লাগিল স্কেল তাৰপিছত কটা কম্পাস আদি এইবোৰ আমি লৈ ল'লোঁ এতিয়া প্ৰথমতে ছবিটো আঁকি ল'ম প্ৰথমতে আমি কি কৰিম এডাল সংখ্যা ৰেখা আঁকি ল'ম ধুনীয়াকৈ আঁকি লৈ ইয়াৰে একক প্ৰতি চেণ্টিমিটাৰত এক একক হিচাপে ধৰিলোঁ প্ৰতি চেণ্টিমিটাৰক নহয় প্ৰতি 2 চেণ্টিমিটাৰক এক একক হিচাপে ধৰোঁ দিয়া তেতিয়াহ'লে কি হ'ব খাইকেইটা ডাঙৰ হ'লে অলপ মানে ভাল লাগিব ছবিটো অলপ ডাঙৰ দেখা হ'ব আমি প্ৰতি 2 চেণ্টিমিটাৰক এক একক হিচাপে ধৰিম ইয়াতে ধৰি লোৱা হ'ল শূন্যটো ইয়াতে নিৰ্দেশ কৰিলোঁ ইয়াতে শূন্য ইয়াতে এক দুই এইটো ফালে ধৰি লওঁ তিনি আৰু এইটো ফালে বাঢ়ি যাব ইয়াতে মাইনাছ ওৱান মাইনাছ টু এইটো ফালে বাঢ়ি যাব নিশ্চয় আহিছে ইয়াতে স্ক্ৰীণত উঠিছে নিশ্চয় এতিয়া চোৱা আমি এটা কাম কৰিম এতিয়া আমি কি কৰিলোঁ সংখ্যাৰ হাৰ শূন্যৰ ওপৰত অ' বিন্দু ধৰিলোঁ আৰু সংখ্যাৰ হাৰ দুইত সংখ্যাৰ হাৰ শূন্যৰ ওপৰত অ' বিন্দু আৰু সংখ্যাৰ হাৰ দুইৰ ওপৰত কি বি বিন্দু ধৰিলোঁ ধৰি লৈ আকৌ আমি কি কৰিলোঁ বিৰ ওপৰত এক একৰ দৈৰ্ঘ্যৰ এক একক দৈৰ্ঘ্যৰ এডাল লম্ব টানিলোঁ এক একক দৈৰ্ঘ্যৰ এডাল লম্ব টানিলোঁ আৰু লম্বডালৰ নাম কি দিলোঁ চি বি কি কৰিলোঁ সংখ্যাৰ হাৰ শূন্যৰ ওপৰত অ' বিন্দু ল'লোঁ দুইৰ ওপৰত বি বিন্দু লাৰোঁ আৰু কি কৰিলোঁ সংখ্যাৰ হাৰডালৰ ওপৰত চি বি এডাল লম্ব আঁকিলোঁ য'ত চিৰ পৰা বিলৈকে এক একক আৰু কি কৰিলোঁ আমি অ' চি সংযোগ কৰি দিলোঁ অ' চি সংযোগ কৰি দিলোঁ তোমালোকে দেখাই পাইছা অ' চি সংযোগ কৰাৰ লগে লগে চোৱাচোন এইটো পাইথাগোৰাছৰ উপপাদ্য হ'ল পাইথাগোৰাছৰ উপপাদ্য হ'লে ইয়াৰ পৰা ইয়ালৈকে কিমান আছে দুই আছে ইয়াৰ পৰা ইয়ালৈকে কিমান আছে এক আছে তেতিয়াহ'লে উপপাদ্যমতে কিমান হ'ব এইডালৰ দৈৰ্ঘ্য কিমান হ'ব ৰুট অভাৰ তলত লিখিব লাগিছিল নেকি নাই হ'ব ৰুট অভাৰ টু স্কুৱাৰ তাতে নিশ্চয় উঠিছে মই সৰুকৈ লিখিছোঁ কাৰণ এইটো আকৌ পিছত আকৌ লিখিব লাগিব ইয়াৰ পৰা ইয়ালৈকে টু স্কুৱাৰ ইয়াৰ পৰা ইয়ালৈকে ওৱান স্কুৱাৰ সমান কিমান হ'ল দুই দুগুণ চাৰি একে গুণ এক চাৰি একে পাঁচ ইয়াৰ পৰা ইয়ালৈকে কিমান হ'ল পাঁচ হ'ল তেতিয়াহ'লে আমি কি কৰিম এই অ' চিক ব্যাসাৰ্ধ হিচাপে লৈ অ' চিক ব্যাসাৰ্ধ হিচাপে লৈ অ' চিক ব্যাসাৰ্ধ হিচাপে লৈ কি কৰিলোঁ অ'ক কেন্দ্ৰ কৰি এটা বৃত্ত চাপ আঁকিলোঁ যাতে ই সংখ্যাৰে হাক ছেদ কৰে
এটা এই যেটো বিন্দুত সংখ্যাৰ হাত সেট করিলে এই বিন্দুটোই কি নিৰ্দেশ কৰিব কি নিৰ্দেশ কৰিব এই বিন্দুটোৱে root over 5 নিৰ্দেশ কৰিব এইটো হৈছে তোমালোকৰ মানে এই হেৰি নম্বৰ অংক এটো দুই নম্বৰ অংক আছিল নে তিনি নম্বৰ অংক এইটো হৈছিল তোমালোকৰ তিনি নম্বৰ অংক এতিয়া তোমালোকে লিখিবা কি এনেকৈ এইটো কৰিলেতো নহ'ব লিখা প্ৰচেছখিনি যেনেকৈ অংকন কৰিলা সেইখিনি ইয়াত লিখিলে হ'ল এতিয়া মই কৰি দিছোঁ আমি ইয়াতে লিখিম আমি ছবিটো আঁকোতে যেনেকৈ যেন প্ৰতিটো পদক্ষেপ যেনেকৈ লৈছিলোঁ সেই পদক্ষেপকেইটা ইয়াতে লিখি দিলে যি হ'ব সেইটোৱে হ'ব তোমালোকৰ ইয়াৰে চলিউশ্যনটো আৰু এতিয়া আমি কি কৰিছিলোঁ আমি কৰিছিলোঁ কি সংখ্যা উঠি আছে নিশ্চয় নে অলপ ডাউনত লওঁ সংখ্যাৰেখাৰ শূন্যৰ ওপৰত ও বিন্দু এনেকৈ লিখা সংখ্যাৰেখাৰ শূন্য এইটো এইখিনি কাটি দিছোঁ সংখ্যাৰেখাৰ শূন্য ৰটো কাটি দিছোঁ সংখ্যাৰেখাৰ শূন্য আৰু দুয়ৰ ওপৰত ক্ৰমে ও আৰু বি বিন্দু লোৱা হ'ল তাৰপিছত কি কৰিছোঁ সংখ্যাৰেখাৰ ওপৰত কি কৰিলোঁ চিবি লম্ব অঁকা হ'ল য'ত চিবি দৈৰ্ঘ্য কিমান আছিল চিবি ইজ ইকুৱেল টু কিমান একক একক য'ত চিবি ইজ ইকুৱেল টু একক দৈৰ্ঘ্য চিবিৰ দৈৰ্ঘ্য এক একক য'ত চিবিৰ দিক এক একক দিয়াৰ ফৰ আমি কি পাওঁ পাইথাগোৰাছৰ সূত্ৰৰ সহায়ত পাওঁ কি পাওঁ আমাৰ এইটো এটা হেৰি হ'ল এটা সমগুণী ত্ৰিভুজ হ'ল ও বি চি তেতিয়াহ'লে ইয়াৰে কৰ্ণ কি হ'ল এ চি আৰু ইয়াৰে অ' বি কিমান হ'ব অ' চি ইজ ইকুৱেল টু ইয়াতে যদি স্কুৱাৰটো থাকে তেতিয়াহ'লে স্কুৱাৰ আছিল এক শাৰী দীঘলকৈ কৰি দিছোঁ দিয়া যিহেতু তোমালোকক সেয়া নকৰিলোঁ আগতে বৰ্গ নোহোৱাকৈ স্কুৱাৰ নোহোৱাকৈ কৰি দিয়া নাই যে তাৰপিছত এইটো কিমান হ'ব অ' চি স্কুৱাৰ ইজ ইকুৱেল টু অ' বি স্কুৱাৰ প্লাছ বি চি স্কুৱাৰ ইয়াতে ডিচিম্প্লাইজ কিমান হ'ব অ' চি ইজ ইকুৱেল টু ৰুট অভাৰ অ' বি স্কুৱাৰ প্লাছ বি চি স্কুৱাৰ ডিচ ইকুৱেল টু অ' বি মানে কিমান আছে অ' বি মানে টু স্কুৱাৰ প্লাছ বি চি মানে ওৱান তে স্কুৱাৰ এইখিনি ইয়াত কেলকুলেশ্যন কৰিলে দুই দুগুণ চাৰি একে গুণ এক চাৰি একে পাঁচ ইয়ালৈকে হৈ গ'ল ইয়াৰে পিছত আমি কি লিখিম এখন বহী এখন বনাই ল'ব লাগিব ৰ'বা তোমালোকক অংক শিকোৱাকৈয়ে তাৰপিছত কি লিখিম ইয়ালৈকে অ' চিৰ মান কিমান পালোঁ ৰুট অভাৰ ফাইভ এতিয়া কি কৰিছোঁ এতিয়া উঠিছে নে নাই উঠিছে নিশ্চয় এতিয়া অ'ক
কেন্দ্র করি ওসি ব্যাহারধর ও কেন্দ্র করি সংখ্যার হাক সেট করা কই সংখ্যার হাক সেট করা কই সেট করা কই করা কই এক ও কেন্দ্র করি সংখ্যার হাক সেট করা কই ওসি ব্যাহারধর কি করা হল একটা বৃত্তচাপ আঁকা হল বৃত্তচাপ অঁকা হল অঁকা হল এই বৃত্তচাপটোই কি কৰিছে সংখ্যা ৰেখা ছেদ কৰা বিন্দুটোৱে কি হ'ব বিন্দুটোৱে কি কৰিব সংখ্যা ৰেখাত কাক নিৰ্দেশ কৰিব ৰুট অভাৰ ফাইভক নিৰ্দেশ কৰিব আখৰ ইমান এটা ঠিক হোৱা নাই কিন্তু মই কৈ কৈ লিখি যাই আছোঁ তোমালোকে নিশ্চয় বুজি কিবা কাৰণত খেলি মেলি হ'লে মোৰ কোৱাৰ লগে লগে অলপ পুজ কৰি ল'বা বেক কৰি ল'বা সেনেকৈ লিখিবা আৰু তাৰোপৰি মানে দুই এটা এনেকুৱা কাটা কাটি হোৱাৰ মেইন আৰু কথা মই মোবাইল স্ক্ৰীণতো চাই থাকিব লাগে যে মই লিখাবোৰ মোবাইলত উঠি আছেনে নাই দুইফালে ইফাল সিফাল চোৱাৰ কাৰণে কেতিয়াবা দুই এটা মানে সেয়া হৈ যায় আগু অলপ আগবিচীয়া হৈ যায় সেইকাৰণে কাটিব লগা হয় বাৰু সেইবোৰ বাদ দিছোঁ মই ভাবোঁ তোমালোকে বুজি পাইছা একেবাৰে সহজ এইটো অংকত মাত্ৰ এটাই গুৰুত্ব দিব লগা হৈছিল যে তোমালোকে পাইথাগোৰাছৰ সূত্ৰটো জানা নে নাজানা যদি জানা তেতিয়াহ'লে তাৰ সহায়ত ধুনীয়াকৈ মানে ব্যৱহাৰ কৰি আমি এইটো উলিয়াই ল'ব পাৰোঁ আশা কৰোঁ ধুনীয়াকৈ বুজি পাইছা তোমালোকে আকৌ বেক কৰি ল'বা য'ত য'ত কনফিউজন আছে আৰু মোক কমেণ্টৰ সহায়ত সুধিবা যদিহে কিবা বুজি নোপোৱাকৈ থাকে এইটো ভিডিঅ' ইমানতে সামৰিছোঁ আৰু পৰৱৰ্তী এটা অংকৰ ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ ইমানতে এৰিছোঁ ধন্যবাদ।